খুব ধুনীয়া চাটনি ৰেচিপি এটা আজি আপোনালোকৰ কাৰণে লৈ আনিছোঁ আৰু এই চাটনিখন আজি মই জীৱনত প্ৰথম বনাইছোঁ আৰু প্ৰথমবাৰে খাইছোঁ বহুতেই ভাল লাগিছিলে খাবলৈ ভাবিলোঁ ভিডিঅ'টো আপোনালোকৰ কাৰণে আগবঢ়াই দিছোঁ কেইটামান মই কঁঠাল গুটি লৈছোঁ আৰু যিহেতু এইটো কঁঠালৰ ছিজন চবৰে ঘৰতে যিহেতু কঁঠাল গুটি আছেই আৰু কঁঠাল গুটিকেইটা মই ৰ'দত শুকুৱাই লোৱা হয় আৰু কেৰাহীখন গৰম কৰি ইয়াতে মই কঁঠাল গুটিকেইটা ভাজি লৈছোঁ গেছটো মই মিডিয়াম ফ্লেমতে দি কঁঠাল গুটি লৰাই ভাজি আছোঁ আৰু এইফালে চাটনিখনৰ লগত দিবৰ কাৰণে অলপমান নহৰু আৰু অকণমান আদা লৈছোঁ যদি আপোনালোকৰ ওচৰত নাৰিকল নাথাকে আপোনালোকে কেইটামান বাদাম ভাজি পেলাইও দিব পাৰে মই নাৰিকল আছিলে কাৰণে দি দিছোঁ নাৰিকল বা বাদাম নোহোৱাকৈয়েও আপোনালোকে এই চাটনিখন বনাব পাৰিব আদা টুকুৰা মই পাতল পাতল কৰি দিছোঁ আৰু লগত মই অলপমান নৰসিংহ পাত দি দিছোঁ নৰসিংহটো যিহেতু কেঁচাই খালে আমাৰ স্বাস্থ্যৰ কাৰণে বহুতেই ভাল হয় মই কুমলীয়া কেইটামান দি দিছোঁ আপোনালোকে যিমানখিনিয়ে ভাল পায় সিমানখিনিয়ে দি ল'ব যদি নৰসিংহ নাথাকে আপোনালোকে এই চাটনিখনৰ মানধনীয়া পাতটো দিব পাৰে বা দুইটা আপোনালোকে নৰসিংহ মানধনিয়া দুইটা দিওঁ বুলি ভাবিছোঁ দিব পাৰে মই ইমানখিনিয়ে আগ লৈ লৈছোঁ নৰসিংহ পাতটো বহুত বেছিও দি নিদিব বহুত বেছি দি দিলে অকণমান চাটনিখন তিতা নিচিনাও লাগিব পাৰে আৰু এইফালে দেখিছে কেৰাহীখনত মই কঁঠাল গুটিকেইটা দহ মিনিটমান সময় মিডিয়াম ফ্লেমতে দি লৰাই লৰাই এনেকৈ ভাজি ল'লোঁ আৰু ধুনীয়াকৈ সিজি গৈছে আৰু এতিয়া মই এটা কঁঠাল গুটি আপোনালোকক ভাঙি দেখাইছোঁ যিহেতু গৰমো হৈ আছে সেইটো কাৰণে মই কাপোৰখনে এনেকৈ ধৰি পেলাই ভাঙি দেখাইছোঁ আৰু ইয়াত দেখিছে ধুনীয়াকৈ সিজি গৈছে বহুত বেছি সময় ভাজি থাকিব নালাগে দহ মিনিটমান সময় ভাজিলেই হ'ব মাজে মাজে আপোনালোকে খালী লৰাই থাকিব আৰু ইয়াত দেখিছে ধুনীয়াকৈ গৰমো হৈ আছে আৰু কঁঠাল গুটিকেইটা ধুনীয়াকৈ সিজিছে যিহেতু এতিয়া মই গেছটো অফ কৰি পেলাই নমাই দিম আৰু কেৰাহীখনতে যদি কঁঠাল গুটিকেইটা থৈ দিয়া হয় অকণমান টান নিচিনা হৈ যায় সেইটো কাৰণে মই কেৰাহীখনৰ পৰা নমাই দিছোঁ ঠাণ্ডা হ'বৰ কাৰণে আপোনালোকে কঁঠাল গুটিকেইটা বইল কৰি লওঁ বুলি ভাবিলেও বইল কৰি ল'ব পাৰে কিন্তু বইল কৰি ল'লে চাটনিখন খাবলৈ ইমান ভাল নালাগে এনেকৈ পুৰি ল'লে চাটনিখনৰ গোন্ধটো বহুত ধুনীয়া আহে ভজা ভজা গোন্ধ এটা আহে সেইটো কাৰণে পৰাপক্ষত আপোনালোকে এনেকৈ টাৱাখনতে বা এনেকৈ কেৰাহীটো আপোনালোকে পুৰি ল'ব পাৰে আৰু বাকলিটো খুব সহজতে মই এনেকৈ এৰুৱাই ল'লোঁ যিকোনো এটা বস্তু সদায় একেধৰণে খায়ো আমনি লাগে আৰু এনেকৈ আপোনালোকে চাটনি বনাই খাবচোন খাবলৈ বহুতেই ভাল হয় যিহেতু ঘৰত থকা বস্তুৱেই হয় আৰু বেলেগ বস্তু ইয়াত নিদিলেও হয় যি ঘৰত থাকে আপোনালোকে সেই বস্তুৱে আপোনালোকে চাটনিখন বনাব পাৰিব এইফালে মোৰ কঁঠাল গুটিৰ বাকলিখিনি গুচাই লোৱা হৈ গ'ল আজি চাটনিখন মই মিক্সিতে বনাম যদি আপোনালোকৰ ওচৰত পতা থাকে আপোনালোকে পতাটো এই চাটনিখন পিচিব পাৰে মই মিক্সিতে পিচি ল'ম আৰু সোৱাদ অনুসৰি ইয়াত মই নিমখ দিছোঁ আৰু এই চাটনিখন প্ৰথমতে আমি শুকানে পিচি ল'ব লাগিব তাৰ পাছতহে ইয়াত মই পানী দিব লাগিব যিহেতু কঁঠাল গুটিখিনি যদি বেছি পানী প্ৰথমতে দি দিয়া হয় অকণমান আঠা নিচিনা হৈ যায় সেইটো কাৰণে প্ৰথমতে মই শুকানকৈ পিচি ল'ব লাগিব এটা মই ভোট জলকীয়া দিছোঁ আৰু বহুত বেছি হয় জলকীয়াটো সেইটো কাৰণে মই অকণমান চাটনি জ্বলাকে হ'লে এই চাটনিখন বেছি ভাল লাগে সেইটো কাৰণে জ্বলা ভোট জলকীয়া এটা দি দিছোঁ জ্বলাটো আপোনালোকে নিজৰ জোখ অনুপাতে দিব কিন্তু এই চাটনিখন জ্বলা হ'লেহে খাবলৈ বেছি ভাল হয় যিকোনো এখন চাটনি আপোনালোকে চাবচোন জ্বলাটো অলপ বেছি হ'লেহে খাবলৈ ভাল হয় আৰু এয়া দেখিছে মই চাটনিখিনি প্ৰথমবাৰ পিছি ল'লোঁ আৰু একেবাৰে মিহি কৰা নাই এই চাটনিখন অকণমান গোটা গোটা হৈ থাকিলেহে খাবলৈ ভাল লাগে আপোনালোকে যিমানখিনি মিহি ভাল পায় সেইটো জোখতে আপোনালোকে পিচি ল'ব আৰু এতিয়া মই ইয়াত জোখ অনুপাতে পানী দিছোঁ আপোনালোকে যিটো জোখতে ৰাখোঁ বুলি ভাবে চাটনিখন যিমানখিনি অকণমান ঢিলা কৰোঁ বুলি ভাবে সেই যুগটোতে আপোনালোকে পানী দি ল'ব আৰু এয়া দেখিছে অলপমান পানী দিয়াৰ পাছত চাটনিখন মই আকৌ এবাৰ পিছি লৈছোঁ একেবাৰে মিহি কৰিব নালাগে চাটনিখন অকণমান গোটা গোটা হৈ থাকে আৰু এনেকৈ কৰিলে চাটনিখন খাবলৈ খুবেই ভাল হয় চাটনিখন যিহেতু পিচি লোৱা হৈ গৈছে আৰু ইয়াত দুটা বস্তু দিলে চাটনিখন ধুনীয়াকৈ খাব পৰা হৈ যাব এতিয়া মই চাটনিখিনি এটা বাতিত উলিয়াই লৈছোঁ পুৰি লোৱা কঁঠাল গুটিৰ লগত ভোট জলকীয়া গোন্ধটো সঁচাকৈ বহুতেই ধুনীয়া লাগিছে আৰু এতিয়া মই ইয়াত দি দিছোঁ অলপমান কাজিনেমু যদি আপোনালোকৰ ওচৰত গোলনেমুটো থাকে আপোনালোকে ইয়াত অলপমান গোলনেমু চেপি দিবচোন কঁঠাল গুটিত যিহেতু গোলনেমু দিলে বেছি ভাল হয় মোৰ ওচৰত গোলনেমু নাছিলে সেইটো কাৰণে অকণমান মই কাজিনেমুৱে চেপি দিছোঁ টেঙাটো আপোনালোকে নিজৰ জোখ অনুপাতে দিব কিমানখিনি টেঙা হ'লে চাটনিটো আপোনালোকে খাই ভাল পায় সেই জোখটোলৈকে আপোনালোকে টেঙাটো দি ল'ব যদি আপোনালোকৰ ওচৰত কাজিনেমু বা গোলনেমু নাথাকে আপোনালোকে অকণমান তেতেলী টেঙা বা অকণ অকণমান ঠেকেৰা টেঙা তিয়াই পেলাই তাৰ ৰসটো আপোনালোকে দিব পাৰে তেনেকৈ দিলেও খাবলৈ খুবেই ভাল হয় আৰু এতিয়া মই ইয়াত এচামুচ কেঁচা মিঠাতেল দিছোঁ যিসকলে কেঁচা মিঠাতেলৰ গোন্ধটো ভাল নাপায় আপোনালোকে তেলখিনি অকণমান গৰম কৰি পেলাই আপোনালোকে দিব পাৰে কিন্তু কেঁচা কঁঠাল গুটিৰ লগত কেঁচা মিঠাতেলৰ গোন্ধটো মই যে বহুতেই ভাল পাওঁ সেইটো কাৰণে মই কেঁচাকে দি দিছোঁ যিসকলে আগতে এনেকৈ কঁঠাল গুটিৰ চাটনি বনোৱা নাই এবাৰ আপোনালোকে বনাই পেলাই খাই চাব বহুত ভাল পাব খুব সহজতে আপোনালোকে বনাবও পাৰিব আৰু যিহেতু ঘৰত থকা বস্তুৱেই হয় বনাবলৈও একেবাৰে সহজ আপোনালোকে এবাৰ বনাই পেলাই খাই চাব ভিডিঅ'টো ইমানখিনিলৈকে চোৱাৰ কাৰণে বহুত ধন্যবাদ যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব